নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ষ্টাফ সিলেকশ্যন কমিশ্যনৰ আণ্ডাৰত পুনৰবাৰ অনুষ্ঠিত হ'ব 990টা পদৰ বাবে পৰীক্ষা। এতিয়া এই 990টা পদ ক'ত খালী হৈছে সেই সম্পৰ্কে আপোনালোকে চাই লওক আৰু তাৰ লগতে এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, কি যোগ্যতা লাগিব, লাষ্ট ডেট কেতিয়া আৰু কেনেকৈ আবেদন কৰিব সেই সম্পৰ্কে আপোনালোকে সম্পূৰ্ণ তথ্য পাব যদি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকে। এখন আপোনালোকে চাওক, এখন নটিচ সাইণ্টিফিক এছিষ্টেণ্ট ইন ইণ্ডিয়া মেট্ৰলজিকেল ডিপাৰ্টমেণ্ট এক্সামিনেশ্যন 2022। এতিয়া ডেট ফৰ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন ছাবমিশ্যনৰ ডেট আপোনালোকে চাওক 30/9/2022 9 তাৰিখৰ পৰা ইতিমধ্যে অনলাইন আৰম্ভ হৈছে আৰু 18/10/2022লৈকে আছে লাষ্ট ডেট। Last date and time for receive of online application 18/10/2022. Next, last date and time for generation of offline challan 19/10/2022. Next, last date and time of making online fees payment sauk apnaloke 20/10/22. Last date for payment through challan during working hours of bank 20/10/2022. Date of window for application from correction including online payment 25/10/2022. Tentative schedule of computer based examination sauk December 2022 অৰ্থাৎ ডিসেম্বৰত এই পদসমূহৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব। এতিয়া staff selection commission will be conduct an open competitive examination for recruitment of the post of scientific assistant in India meteorological department group B post এইবিলাক নন গেজেটেড নন মিনিষ্ট্ৰিয়েল পোষ্ট হয় আৰু লেভেল হ'ল 6 of the pay matrix as per the recruitment scheme formulated by the IMD and as per the memorandum of understanding signed between IMD and SSC. এতিয়া আপোনালোকে এইখিনিতে কথাটো মন কৰক যে ষ্টাফ সিলেকশ্যন কমিশ্যন যেটো আমি সকলোৱে জানো, এই ষ্টাফ সিলেকশ্যন কমিশ্যনে পৰীক্ষা কণ্ডাক্ট কৰে। গতিকে তেওঁলোকে কাৰ বাবে এইটো পৰীক্ষা কণ্ডাক্ট কৰিব? IMDৰ বাবে অৰ্থাৎ ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্টৰ বাবে। এপ্লিকেশ্যন ফ্ৰম দ্য কেণ্ডিডেটছ ফৰ এক্সামিনেশ্যন উইল বি একচেপ্টেড থ্ৰু অনলাইন এপ্লিকেশ্যন হ'ব, সেইটো কথা ইতিমধ্যে মই কৈছোঁৱে, আৰু কম্পিউটাৰ বেছড পৰীক্ষা হ'ব। নেক্সট চাওক টেণ্টেটিভ ভেকেঞ্চিজ ৰিজাৰ্ভেশ্যন। এতিয়া টোটেল ভেকেঞ্চি হ'ল 990 আৰু দ্য নাম্বাৰ অফ ভেকেঞ্চিজ ইজ টেণ্টেটিভ এণ্ড ছাবজেক্ট টু ভেৰিয়েশ্যন। ৰিজাৰ্ভেশ্যন থাকিব ফৰ চিডিউল কাষ্ট, চিডিউল ট্ৰাইব, আদাৰ বেকৱাৰ্ড ক্লাছেছ, এইখিনি ৰিজাৰ্ভেশ্যন থাকিব। আপোনালোকে সম্পূৰ্ণ তথ্যখিনি পঢ়ি চাব, তাৰপাছতহে এপ্লাই কৰিব। এজ লিমিট চাওক, এজ লিমিট বিশেষভাৱে নট এক্সিডিং 30 years এজ অন 18/10/2022। 18/10/2022 চনৰ ভিতৰত কেণ্ডিডেটৰ বয়স 30 বছৰতকৈ বেছি হ'ব নালাগিব। আৰু কেটেগৰী ৱাইজ যিহেতু এজ ৰিলেক্সেশ্যন থাকিব, এতিয়া SC ST যদি হয় তেওঁলোকক 5 years কি হৈছে এজ ৰিলেক্সেশ্যন দিয়া হৈছে, গতিকে তেওঁলোকে 35 years হ'লেও এপ্লাই কৰিব পাৰিব। OBCয়ে 30ত পাৰিব, PWBDয়ে পাৰিব 40ত, PWBD OBCয়ে 13 years ইয়াত ৰিলেক্সেশ্যন দিয়া হৈছে। PWBD SC STক 15 years আৰু এক্স ছাৰ্ভিচমেনক 3 years। ডিফেন্স পাৰ্চনেল ডিজেবল ইন অপাৰেশ্যন ডিউৰিং hostilities with any foreign country এওঁলোকক 3 years আৰু ডিফেন্স পাৰ্চনেল ডিজেবিলিটি ইন অপাৰেশ্যন ডিউৰিং hostilities with any foreign country or in a disturbed area and released as a consequence thereof যদি এওঁলোক যদি SC ST হয় 8 years। এতিয়া এইখিনি আপোনালোকে ৰিলেক্সেশ্যনখিনি চাই ল'ব, তেতিয়া বহুতে এই পদবিলাকৰ বাবে আবেদন কৰিব পাৰিব। আৰু ইয়াত কিছুমান ইনষ্ট্ৰাকশ্যন আছে, আপোনালোকে এইখিনিও পঢ়িব। এয়া এক্স ছাৰ্ভিচমেনৰ কাৰণে কিছুমান ইয়াত ইনষ্ট্ৰাকশ্যন দিয়া হৈছে, বিশেষকৈ এইখিনি আপোনালোকে চাই ল'ব। এছেঞ্চিয়েল এডুকেশ্যনেল কোৱালিফিকেশ্যন এজ অন 18/10/2022 অৰ্থাৎ 18/10/2022 চনৰ ভিতৰত এছেঞ্চিয়েল কোৱালিফিকেশ্যন কি লাগিব সেইটো চাওক। বেচেলৰ ডিগ্ৰী ইন ছায়েন্স উইথ ফিজিক্স এজ ওৱান অফ দ্য ছাবজেক্ট, কম্পিউটাৰ ছায়েন্স, ইনফৰ্মেশ্যন টেকন'লজি, কম্পিউটাৰ এপ্লিকেশ্যন, এইখিনি ভিতৰত কি হৈছে বেচেলৰ ডিগ্ৰী হ'ব লাগিব ছায়েন্সত। অৰ্থাৎ আপুনি যদি BSc হয় তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰিব। আৰু BScত আপুনি উইথ ফিজিক্স এজ ওৱান অফ দ্য ছাবজেক্ট, ফিজিক্সক আপুনি এটা ছাবজেক্ট হিচাপে লৈ BSc কৰিব লাগিব, নহয় কম্পিউটাৰ ছায়েন্স, নহয় ইনফৰ্মেশ্যন টেকন'লজি, নহয়
কম্পিউটাৰ এপ্লিকেশ্যন এইখিনিৰ ভিতৰত যদি আপোনাৰ কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰে ইয়াত আৰু কিছুমান অপশ্যন আছে চাওক ডিপ্ল'মা হ'লেও হ'ব ডিপ্ল'মা ইন ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিং ফ্ৰম এ ৰিকগনাইজ ইনষ্টিটিউশ্যন ইউনিভাৰ্চিটি অৰ ইকুইভেলেণ্ট মানে আপুনি ডিপ্ল'মা হোল্ডাৰ হ'লেও এপ্লাই কৰিব পাৰিব তাতে কেইটামান আৰু ইয়াত দিয়া আছে সেইকেইটা চাই লওক দ্য কোৱালিফিকেশ্যন ডিগ্ৰী অৰ ডিপ্ল'মা ৰেফাৰ্ড এবভ শুড বি ইন ফাৰ্ষ্ট ক্লাছ 60% থাকিব লাগিব নহ'লে 6.75 CGPA আপোনাৰ থাকিব লাগিব নেক্সট আহিলে কোৱালিফাইং ডিগ্ৰী অৰ ডিপ্ল'মা ৰেফাৰ্ড এবভ মাষ্ট বি অফ 3 years ডিউৰেশ্যন আফটাৰ 12 এক্সামিনেশ্যন এতিয়া 12 এক্সামিনেশ্যনৰ পাছত আপুনি যি ডিগ্ৰী বা ডিপ্ল'মা ল'ব সেই ডিগ্ৰী ডিপ্ল'মা আপোনাৰ 3 বছৰীয়া হ'বই লাগিব দ্য এপ্লিকেণ্ট মাষ্ট হেভ 12 এক্সামিনেশ্যন ফ্ৰম এ ৰিকগনাইজ বৰ্ড অৰ ইকুইভেলেণ্ট ইন ছায়েন্স উইথ ফিজিক্স এণ্ড মেথমেটিক্স এজ ক'ৰ ছাবজেক্ট অৰ্থাৎ আপুনি যেতিয়া হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেতিয়া আপুনি ছায়েন্সত পঢ়া হ'ব লাগিব তাৰ লগতে আপোনাৰ ছাবজেক্ট থাকিব লাগিব ফিজিক্স আৰু মেথমেটিক্স যদি ফিজিক্স আৰু মেথমেটিক্স আপোনাৰ মেইন ছাবজেক্ট হিচাপে আছিল তেতিয়াহে আপুনি এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব গতিকে এইখিনি হ'ল এছেঞ্চিয়েল কোৱালিফিকেশ্যন আপোনালোকৰ যদি এই কোৱালিফিকেশ্যনৰখিনিৰ ভিতৰত কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰে নেক্সট আহিলে হাউ টু এপ্লাই কেনেকৈ এপ্লাই কৰিব অনলাইন এপ্লাইৰ বাবে আপোনালোকে অফিচিয়েল ৱেবছাইটত যাব লাগিব ৱেবছাইটটো হ'ল https://ssc.nic.in এই ৱেবছাইটত গৈ আপোনালোকে Annexure 3 Annexure 4 এইকেইখন আপোনালোকে ফিল আপ কৰিব লাগিব ইয়াৰ লগতে আৰু কিছু কেইবাখনো Annexure আছে সেইখিনি আপোনালোকে চাব আৰু কেনেকৈ ফটোগ্ৰাফ দিব চাৰ্টিফিকেট কেনেকৈ দিব সেইখিনিও আপোনালোকে চাই ল'ব নেক্সট আহিলে এপ্লিকেশ্যন ফিজটো চাওক 100 rupees হ'ল আপোনালোকৰ এপ্লিকেশ্যন ফিজ ওমেন SC ST আৰু PWBD ESM এইসকলৰ বাবে কোনো ধৰণৰ ফিজ নাই ফিজ আপোনালোকে ভীম UPIত দিব পাৰে আৰু মাষ্টাৰ কাৰ্ড মেষ্ট্ৰো ৰুপে ক্ৰেডিট অৰ ডেবিট কাৰ্ডছত দিব পাৰে এক্সামিনেশ্যন চেণ্টাৰ ক'ত পৰিব আপোনালোকে চাই লওক যিহেতু এইবিলাক অল ইণ্ডিয়া লেভেলৰ পৰীক্ষা হয় গতিকে চেণ্ট্ৰেল ৰিজন আমাৰ নৰ্থ ইষ্টাৰ্ণ ৰিজন হ'ব নৰ্থ ইষ্টাৰ্ণ ৰিজনত দিব অৰুণাচল প্ৰদেশ আছাম মণিপুৰ মেঘালয় মিজোৰাম নাগালেণ্ড আৰু আমাৰ অসমৰ যিসকল কেণ্ডিডেট হয় তেওঁলোকৰ বাবে ডিব্ৰুগড় গুৱাহাটী দিছপুৰ যোৰহাট এই তিনিটা চেণ্টাৰ আছে গতিকে এই তিনিটা চেণ্টাৰ আপোনালোকে উল্লেখ কৰিব পাৰিব নেক্সট চাওক পৰীক্ষা কেনেকুৱা ধৰণে হ'ব সেইটো চাওক স্কিম অফ দ্য এক্সামিনেশ্যন কমিশ্যন উইল কণ্ডাক্ট এ কম্পিউটাৰ বেছড এক্সামিনেশ্যন ইউজিং 200 এজ কেৰিং 200 মাৰ্কছ অফ 2 hours ডিউৰেশ্যন অৰ্থাৎ আপোনালোকৰ পৰীক্ষাটো 200 মাৰ্কছৰ হ'ব 200টা কুৱেশ্যন আহিব আৰু 2 ঘণ্টা থাকিব এই কুৱেশ্যন পেপাৰবিলাক সাধাৰণতে দুটা পাৰ্টছত আহিব পাৰ্ট 1 পাৰ্ট 2 হ'ব পাৰ্ট 1ত কি থাকিব চাওক কম্পিউটাৰ বেছড এক্সামিনেশ্যন যিহেতু ছাবজেক্ট থাকিব আপোনালোকৰ পাৰ্ট 1ত জেনেৰেল ইণ্টেলিজেন্স ৰিজনিং কোৱান্টিটেটিভ এপ্টিটিউড ইংলিছ লেংগুৱেজ কম্প্ৰিহেনশ্যন আৰু জেনেৰেল এৱাৰনেছ নাম্বাৰ অফ কুৱেশ্যন থাকিব 25 অল ডিউৰেশ্যন অফ টাইমিং থাকিব 120 minutes নেক্সট পাৰ্ট 2 কম্পিউটাৰ বেছড এক্সামিনেশ্যনে যিহেতু ফিজিক্স কম্পিউটাৰ ছায়েন্স ইনফৰমেশ্যন টেকন'লজি ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিং ইয়াত থাকিব 100 মাৰ্কছ আপোনালোকে 200 মাৰ্কছৰ এটা পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব নেক্সট আপোনালোকে চিলেবাছখন আপোনালোকে এই যিখন নটিফিকেশ্যন SSCয়ে দিয়া যিখন নটিফিকেশ্যন এই নটিফিকেশ্যনখনতে সম্পূৰ্ণ চিলেবাছখন আছে গতিকে আপোনালোকে নটিফিকেশ্যনখন সম্পূৰ্ণকৈ পঢ়ি ল'ব ইয়াতে যিহেতু সকলো তথ্য পাব এতিয়া এইখিনি চিলেবাছ চাওক পাৰ্ট 1ত জেনেৰেল ইণ্টেলিজেন্স আৰু ৰিজনিঙত কি আহিব ইয়াত দিয়া আছে এইখিনি ইয়াত দিয়া আছে আপোনালোকে চাই ল'ব এইখিনি সকলো ইয়াতে পাব আপোনালোকে মই ডেছক্ৰিপশ্যন বক্সত নটিফিকেশ্যনখনৰ লিংকটো দি দিম আপোনালোকে সেই লিংকত গৈ চিলেবাছখনো সম্পূৰ্ণকৈ চাই ল'ব পাৰিব কেণ্ডিডেটৰ বাবে কিছুমান ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যন দিয়া আছে আপোনালোকে এই ইনষ্ট্ৰাকশ্যনখিনি চাই ল'ব আৰু অপশ্যন পেপাৰ আপোনালোকৰ হিন্দী আৰু ইংলিছত আহিব সেইখিনিও আপোনালোকে মন কৰিব অফিচিয়েল ৱেবছাইট চাওক https://ssc.nic.in এই অফিচিয়েল ৱেবছাইটটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আজিলৈ ইমানেই ধন্যবাদ